আপোনালোকক জনাম মৌৰ ঔষধি গুণৰ বিষয়ে। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নেপাহৰিব। মৌ আমাৰ সকলোৰে পৰিচিত দ্ৰব্য, ই বৰ পুষ্টিকৰ। ইয়াত 5টা এনজাইম আছে। এনজাইমে হজম শক্তি বঢ়ায়, সেয়ে মৌ খালে হজম শক্তি বাঢ়ে। পুৰণি কালতো ঋষিমুনিসকলে মৌৰ ব্যৱহাৰ কৰিছিল। পঞ্চ অমৃততো মৌ ব্যৱহাৰ কৰা হয়। মৌত এনজাইমৰ লগতে ক্লৰিন, আইৰণ, মেংগানিজ, কপাৰ, পটাছিয়াম, ফসফরাস, সিলিকন, ক্যালসিয়াম, সোডিয়াম, সালফার, ম্যাগনেসিয়াম আদি পোৱা যায়। মৌর হওয়াত যদিও মিঠা, ই শকত হওয়াত সহায় নকরে, বরং শরীরত থকা অতিরিক্ত চর্বি কমাতে সহায় করে। দৈনন্দিন জীবনত মৌর ব্যবহারে শরীর সতেজ করে রখার উপরই লাবণ্য তথা শক্তির যোগান ধরে। মৌর কিছু ঔষধি গুণ আছে। মৌ কাহর মৌষধ, আদাৰ লগত মৌ মিহলাই খালে কাহ ভাল হয়। কেতিয়াবা ঠাণ্ডা লাগিলে ডিঙি সুৰসুৰাই জষ্টি মধুৰ লগত মৌ খালে উপকাৰ পোৱা যায়। শৰীৰত মেদ কমাবলৈ খালী পেটত পোৱা কুহুমীয়া গৰম পানীত আদা টুকুৰা, নেমুৰ ৰস আৰু এচামুচ মৌ মিহলাই খালে মেদ কম হোৱাত সহায় হয়। চানবাৰ নলে এচামুচ মৌ, এচামুচ হালধিৰ ৰস আৰু এচামুচ নেমুৰ ৰস মিহলাই লগালে সুফল পোৱা যায়। যিকোনো পেটৰ ৰোগ নিৰাময়ৰ ক্ষেত্ৰত মৌ অব্যৰ্থ ঔষধ। ৰাতি শুবৰ সময়ত এগিলাচ গাখীৰত দুচামুচ মৌ মিহলাই খালে টোপনি ভাল হয়। মৌৱে মগজু বঢ়োৱাত সহায় কৰে, সেয়ে শিশু অৱস্থাৰ পৰাই সন্তানক এচামুচ মৌ খুৱাব লাগে।